এতিয়া বেলতলা ৰাস্তাৰ বেলতলাৰ পৰা আজি গৈ আছো আপোনাৰ নৰ্থ গুৱাহাটীত থকা দৌল গোবিন্দ মন্দিৰ। তো আমি এতিয়া ইয়াৰ পৰা ওলাইছো, মোৰ লগত আৰু ঘৰৰ মানুহ বহুত আছে, মই দেখাম। আজি লাষ্ট আপোনাৰ 4 মাহৰ আগত উঠিছিলো, মানে ৰূপৱেদি গৈছিলো, আপোনালোকক ভিডিঅ' কৰি দেখাইছিলো। তো আজিও আকৌ ৰূপৱেদি যাম, তাত দৌল গোবিন্দ মন্দিৰ কেতিয়াও যোৱা নাই, তো যাম। সেইকাৰণে কেনেকুৱা কি পৰিৱেশ তাৰ দেখাম। আৰু মোৰ লগত ভাইটি আৰু এয়া হৈছে এপা, মানে মোৰ মাৰ বাইক, সৰুতে পুৰা এপাক উৎপাত কৰি কিবা কিবি কৰি থৈ দিছে। এপাই আমাক বহুত মানে তুল তেল ডাঙৰ কৰি থৈ দিছে। আমাৰ মাতকৰ পিছত বিয়া হৈছে ন আপুনি, তো এতিয়া এপাৰ লগত পুৰা বহুত সৰু কাল একদম মেমৰি জড়িত হৈ আছে। আৰু এফালে গুৱাহাটী আহি বাইদেউ লগ পাইছে, বাইদেউ এতিয়া আমাক ফুৰাবলৈ লৈ গৈ আছে। কললৈ গৈ আছে? দৌল গোবিন্দ মন্দিৰ দেখাম। এপাহে অকণমান ভয় খাই আছে, ৰূপৱেদ বোলে উঠিবলৈ ভয় খাই আছে। এপাহে কৈছে লগ হৈ যাব বুলি ভয় খায়, এদিন যে লগ হৈ গৈছিলে, দিনটো ৰখাই থৈ দিছিলে, সেইটো হব। কিন্তু এতিয়া নহয়, ভয় খাব নালাগে, মই কৈছো আমি সেইকাৰণে আহি আছো। এতিয়া একদম ৰূপৱেদ আহি গ'ল হয়। এতিয়া আপোনাৰ ৰূপৱে গতিকে টিকেট ল'ম ধুনীয়াকৈ। এইফালে একদম নদী পাৰ হৈ গৈ, নদীৰ পানী বাঢ়ি আছে, সেইকাৰণে ফেৰীহোৱা বন্ধ হৈ আছে। ইয়ালৈ খুব ভাল লাগে, বৰ ধুনীয়া বতাহ মাৰি থাকে ইয়াতে। এইবাৰ একদম ছানগ্লাছ লগাই ল'লে, পূৰা পিন্ধি ল'লে, চব ধুনীয়াকৈ দেখাই থৈ আছ। আহি আছে ৰূপৱে, এতিয়া আমি ইয়াতে যাম। সেই আছ, ভয় লাগিছে নি? এনেকৈ যাব লাগিব, চাই আছে বাইদেউ, এনেকৈ যাব লাগিব। এইটো দিয়া আছে টাইমিংবোৰ, টিকেটৰ দাম ৰিজাল্ট 100 টকা, টিকেট হৈ গ'ল, টিকেট হৈ গ'ল। আৰু এফালে বাবুৱে চাই দে, এয়া এপালৰ আহি পাই গ'লহি, যাম দৌল গোবিন্দ মন্দিৰ, টিকেট পাই গ'ল। ধুনীয়াকৈ চেক কৰিব, ধুনীয়াকৈ এফালে চেকিং কৰি এফালে আমি যাব লাগিব। এতিয়া আমি গৈ আছোঁ ধুনীয়াকৈ, দেখিছে টকৈ বুজিবলৈ চাব দেই, টিছুৱে এনেকৈ ইয়াতে ৱেইট কৰিব লাগিব ধুনীয়াকৈ। আৰু এইফালে ধুনীয়াকৈ যাব লাগিব, ৱেইটিং এৰিয়া মাতিব ধুনীয়াকৈ। এতিয়া আমি গৈ আছোঁ লিফ্টত, আধা দিন টিকেট চাব, টিকেট চাই এইফালে আমাক যাব লাগিব। এতিয়া আমি যাম ধুনীয়াকৈ, সেই আছে ষ্টাৰ্ট হৈ গ'ল। এতিয়া পৰা আমি পূৰা উঠি গ'লোঁ, পূৰা উঠি চাই পেলাই ভয় লাগিছে নি? কেনেকুৱা ভয় লাগিছে নি? ভয় লাগিছে নি? নাই লগা, ভয় ইমান নালাগে, খাব এতিয়া পাই যাব। এতিয়া পানী দেখিছে বহুত হৈ আছে, ভাইটি ভয় লাগিছে নি? মজা লাগিছে নে? সেই আছে এই পাপা ৰূপতে আহিব, ফেৰিত নাহি পাই নাই। আমি উমানন্দ মন্দিৰ পাই যাম, এইটো মন্দিৰটো একদম ভিউটো বৰ ধুনীয়াকৈ দেখা পাওঁ ওপৰত। মন্দিৰ আমি বেয়া ভয় খাইছিলে, কিন্তু এতিয়া মানে অকল হাঁহি আহিছে আৰু দেখিছে মানুহ আহিছে দেখাই দিয়ে। চবেই পুৰা ফূৰ্তি আৰু চবেই পুৰা কেমেৰা কৰাত ব্যস্ত, এই ফটো মাৰিছে এজনে ধুনীয়াকৈ। আৰু ফালে পানী বহুত বাঢ়ি আছে, সেইকাৰণে ফেৰী হোৱা বন্ধ হৈ আছে, পুৰা মানুহ ষ্টেচন পাই গ'লো হিচাপে পাই গ'লোহি। এটা ভয় লাগিছিলে, ভয় লাগিছিলে, এতিয়া নাই লাগে, এতিয়া হাঁহি আহিছে পুৰা। এতিয়া আমি গৈ আছোঁ একদম মন্দিৰ লগ পাই আছোঁ। আপুনি ৰূপৱেদ আহিলে ৰূপৱেদৰ পৰা নামি 5-6 মাইল খোজকাঢ়িলে পাব, ইয়াতে অ'টোও পায়। তো আমি এখন নাই লোৱা, খোজকাঢ়ি গৈ আছোঁ। তাৰপিছত নহ'লে যদি জাহাজ মানে ফেৰীত আহিলে ওচৰতে হয় ফেৰীঘাট, এইটো ফেৰী সেৱা, ফেৰী আহিলে ইয়াতে নামিব লাগিব। আৰু এফালে চিধা ষ্ট্ৰেইট ফালে যাব। সেয়া চব পাই গ'লোহি শ্ৰী শ্ৰী মহাপ্ৰভু, মহাপ্ৰভু শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰ ধুনীয়াকৈ। এয়া ইয়াতো চাকি ধুনীয়াকৈ জ্বলাব পাৰে, বৰ ধুনীয়া। মই আজি প্ৰথম আহিছোঁ, দেখাম জেগাখন, প্ৰথম পৰিৱেশটো দেখাই দিছোঁ, ঠাইডোখৰৰ পৰিৱেশটো অলপ দেখাই দিছোঁ। এইফালে মন্দিৰৰ এখন মেইন পৰিৱেশটো দেখাই দিছোঁ, দৌল গোবিন্দ মন্দিৰৰ। সেয়া চব ভক্তৰ ভিৰ হৈছে, খুব ধুনীয়া। সেয়া মহাপ্ৰভু শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰ, মই পৰিৱেশটো দেখাই দিছোঁ। পৰিৱেশটো খুব ধুনীয়া, এইফালে গ্ৰীন এৰিয়া চব ভাল লাগিছে আহি, এইফালে মেইন গেট, সেয়া ভাল লাগিছে আহি, বৰ ধুনীয়া পৰিৱেশ। পূজা অৰ্চনা হৈ আছে ভিতৰত, এয়া চাকি জ্বলাই পেলাই ইয়াতে চাকি জ্বলাব পাৰিব ধুনীয়াকৈ, বৰ ধুনীয়া পৰিৱেশ হৈ আছে এইটো। এতিয়া মই জ্বলাম ধুনীয়াকৈ, সকলোৱে ধূপ বান্তি জ্বলাই আছে, মই জ্বলালোঁ, এতিয়া ভাই মাহেঁতিয়ে জ্বলাই আছে ধুনীয়াকৈ ধুনীয়াকৈ। এয়া ভক্ত বহুত ভিৰ হৈ আছে ইয়াতে, বহুত ধুনীয়াকৈ চব বহি থাকে, ভাল লাগিছে। এতিয়া মন্দিৰৰ মেইন পাৰ্ট, ইয়াতে ফটো তুলিব নিদিয়ে, মন্দিৰৰ মেইন ভাগ, ইয়ালৈ আমি যাম এতিয়া। এই ধুনীয়াকৈ চবে বহিব পাৰে ধুনীয়াকৈ, এয়া চব এয়া ল'বলৈ যাম। প্ৰসাদ পায় আৰু বুট দিব, প্ৰসাদ লৈ ধুনীয়াকৈ খাম আৰু এপাৰ গৈ এপাৰ পালে। এপাৰ কি কি দিছে চাওঁ, পায় আৰু বুট দিছে ন, আৰু এইফালে আহিছে পূজা আৰু এনেকৈ দিয়ে মন্দিৰ পোৱাৰ লগে লগে, এনেকৈ ফুল এপাহ দিয়ে ধুনীয়াকৈ ধুনীয়াকৈ আলোচনা কৰা। আমি এতিয়া প্ৰসাদ ল'ম ধুনীয়াকৈ,
প্রসাদ ধুনিয়াকে প্রসাদৰ এফালে ধুনিয়াকে বহি বহি খাব পাৰে আমি খুব ধুনিয়াকে ৰাখিছে তেওঁলোকে তো বহুত দূৰ দূৰৰ পৰা আহিছে ভক্তসকল তাৰপিছত ওপৰৰ পৰা আকৌ এটা পৰিৱেশ দেখাই দিছোঁ এফালে সোমাই আহি আপোনাৰ এফালে চাকি জ্বলাবলৈ ঘৰটো আছে এইটো মেইন এণ্ট্ৰেঞ্চ এফালে আছে এইফালে তেওঁলোকৰ ৰভাঘৰ আছে সেই ধুনীয়াকৈ বহিব পাৰে আৰু এইফালে প্ৰসাদ ঘৰ আৰু এইটো আছে মেইন তেওঁলোকৰ পাৰ্ট এফালে গ'লে মেইন পাব এনেকৈ সোমাই ধুনীয়াকৈ ইয়াতে সেৱা কৰি এইটো ওলাই আহিব লাগিব আৰু একৰং কোঠা অন্নপ্ৰাশনৰ কোঠা এনেকৈ ধুনীয়াকৈ আৰতীসকলৰ কোঠা ইয়াত দেখা আছে ধুনীয়াকৈ এনেকৈ আছে একদম কাৰ্যালয় ধুনীয়াকৈ কেঁচুৱাক আহাৰ দিয়া কথা চব ধুনীয়াকৈ লিখা আছে কেঁচুৱাক আহাৰ দিয়া কথা ধুনীয়াকৈ ৰাখি ধৰিছে ৱাল খুব ধুনীয়া ৰাখিছে আৰু এইফালে তেনেকুৱা আছে এইটো এটা অফিচ খুব ধুনীয়া এইটো এটা তেওঁলোকৰ মেইন এৰিয়া এইফালে ইয়াৰ বাহিৰৰ পৰা মেইন পাৰ্ট দেখাই দিছোঁ এইটো মন্দিৰৰ এই ভিতৰত গৈ সেৱা কৰিব পাৰি ইয়াত ফটো এলাও নাই ৰ'দ পূৰা একদম গামোচা ছাতি কৰি লৈছোঁ আহি যাওক ৰ'দৰ কাৰণে বঢ়িয়া ছাতি জয়া এখন মন্দিৰৰ কাষতে আছে এটা এৰিয়া কেবিজ ফুড কোৰ্ট ইয়াতে বৰ ধুনীয়া ধুনীয়া খানা খাবলৈ পাব আছে খাই দিছোঁ পৰিৱেশটো চবৰে এই বৰ ধুনীয়া খাব পাৰিব পৰিৱেশটো মই দেখাই দিছোঁ আমাৰ বহিলে আপোনালোকে আহিব পাৰিব তেওঁলোকৰ মেনু কেভৰিজ ফুড কোৰ্ট ইয়াতে গোটেইখিনি পাব পনীৰ ড্ৰাই পনীৰ পাব গোটেইখিনি চিলি চিলি চিকেন মানে ভেজ নন ভেজ এভৰিথিং পাব ৰুটি পাব প্লেইন ৰাইচ পাব ভেজ পোলাও পাব ৰাইচত খাই বৈ এতিয়া আমি ৰিক্সাত উঠিলোঁ হয়নে ৰিক্সাত উঠি ঘৰ গৈ আছে একদম ঘৰৰ পৰা আহি ৰূপে উঠি মেলি দৌল গোবিন্দ চাই মেলি পেট ভৰাই খাই মেলি এতিয়া ৰিক্সাতে আছে আমাৰ চাৰ্জো শেষ হৈছে আমাৰ বেলেগ মন্দিৰৰ পৰা আহি পালোহি অলপ ফুলো তাৰপিছত লগ পাইছো মানে এয়া কি বুলি কবা এতিয়া এইটো কি আছিলে মণিকাঞ্চন মানুহটোক মানে ফ্লেশ দি দিছো নহ'লে নিজিলি ক'ব যে আমি কিমান দিনৰ মূৰত লগ পাইছো দিনৰ নহয় বছৰৰ পিছত কিমান বছৰৰ পিছত বন্ধুক লগ পাইছো নেকি মোটামুটি কভিডৰ আগতে লগ পোৱা নেকি আজি মানে লগ পাই গৈছো তো এতিয়া মানে যাম মানে মানুহটোক প্ৰথমে মানে লগ পাই ভাল লাগিছে মানে ৰিট ভিছাৰ শ্ব'ত মানে গৈছিলো হয় জি এম চি অডিটৰিয়ামত আড্ডা হব আপোনালোকে ভিডিঅটো চাব দায়িত্ব দেখিছে আহি লগে লগে ভিডিঅ' কৰাত লাগি গ'ল মোৰে শুনা নাই ভাল লাগে বোলে আৰু এইটো মানে এটা মানে বহুত মেমৰেবল মোমেণ্ট বুলি কি বোলে স্পেচিয়েল মোমেণ্ট কাৰণ বন্ধুক বন্ধু মই লগ পাইছো সেইকাৰণে এইটো মানে জীৱনৰ কাৰণে আপোনালোকে ভিডিঅ'টো চাব বাই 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 লগ পাই আছো